হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু কি খবৰ আপোনালোকৰ সকলোৰে? নিশ্চয় খবৰ ভাল, মোৰ খবৰ ভাল। আৰু আজি বহুত দিনৰ মূৰত এটা নতুন ব্লগ আৰম্ভ কৰিছোঁ, আৰু আজি হৈছে হোলী। সকলোকে হেপ্পী হোলী, দৌল উৎসৱৰ সকলোকে, ফাকুৱা উৎসৱৰ সকলোকে শুভেচ্ছা জনালোঁ। আৰু আজি ফাকুৱাটো মই বৰ্তমানলৈকে খেলা নাই, খেলিম অলপ পিছত, আপোনালোককো দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো। তো গাইজ, ফাকুৱা এইখিনি লৈ লৈছোঁ অলপ অলপমান, আৰু পোৱালিকেইটামান আহিছে মানে, ভাইটি দুটামান, ইহঁতৰ লগতে প্ৰথম খেলিম আৰম্ভ কৰিম। সিহঁতি আহি আছে মোক লগাবলৈ, এতিয়া মানে সিহঁতৰ লগত খেলিম। তেনেকেইটা আহি আছে, এইখিনি এইকেইটা ফাকুৱা খেলিব আহিছে আমাৰ লগত, মানে গোটেই গাঁওখনতে সিহঁতি লগাবক লগাই পৰিছে। আহিছে মোক বাটতে লগাব খুজিছিলতো সিহঁতি, মই মাতি পঠাইছোঁ সিহঁতক আহিবলৈ। মই লগাব দে এতিয়া টুপিটো কেলেই ইয়া চুলি লগাই নাই দেখোন, ইয়া লগাই নাই, ধৰ পলাইছে এতিয়া লাগি গ'লো। বোলো তোক ভাল লাগিছে, ইয়াৰ লগাই নাই গালত, অলপ বেটা আৰু চা চা ভালকৈ লগাই দিম, এনেকৈ লগালে ভাল লাগে। যা যা দাদি, হোলী খেলিবলৈ আব আহিছে মোৰ লগত হোলী খেলিবলৈ। আব এতিয়া হোলী খেলিম ন, আব হেপ্পী হোলী আব। মই ভালকৈ লগাই দিম, হয় নাই হয় নাই নাই নাই, ইমান ধুনীয়া বগা বগা ল'ৰাটো, এইকেইটা বেয়া পলালে পিছপেলে অকণ ভাই দে, এনেকে ভাল লাগিব, বুধবলি দিলা আব, বুধবলি দিনা দিন এইটো আব লগাইছে, কি ৰঙাল এইটো, এইবোৰ দিয়া ইয়াক লগাই দিম দে, ক'ত পলাইছ ৰ, অকণমান লগা লগাই যা আকৌ ইয়াক দে, ইয়াক ধুনীয়াকৈ পঠিয়া, ধুনীয়াটো কৰি পঠিয়া, ইয়াক স্পৰ্টিং নালাগে, এইটো স্কুলৰ চোলাটো কেলে পিন্ধিছ তহঁতি, বেলেগ পিন্ধিব নোৱাৰ দে, খালি গেঞ্জিটো পিন্ধি পলিছিলে আকৌ, ইয়াৰ নিচিনা স্কুলৰ ইউনিফৰ্মটো কেলে বেয়া কৰিছে, এইটো স্কুল পিন্ধি যাওঁ নে, হে হ'ব যা লাহে লাহে, কোন যা হাত নামাৰিবি, তাত ধুই দিবি যা, চিনি পাবলৈ দিগদাৰ আছে তোক, ধৰ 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 ৰ, ধুনীয়াটো কৰি দিম লাহেকে, এই দুখ পাবি লাহেকে লাহেকে, মোবাইলে পৰি গ'ল মোৰ, চাচোন তোৰ এতিয়া কেনেকুৱাটো লাগিছে, ধুনীয়াটো হ'ল নাই, মোবাইল টোবাইল পেলাই দিছো, একো নহয় হয় নাই, ইমান ধুনীয়া বগা বগা ল'ৰাটো, নেলাগিলে ভালকে ভূতটো দিনা হ'ব লাগিব, কপালখনো ভালকে এজনী মোৰ পাৰ্টনাৰ গাইজ, এজনী মোৰ লগত খুব ধেমালি কৰিব আহে, পাৰ্টনাৰ গোটেইজনী একদম ভৰিয়ে চৰিয়ে একদম বগাই ফুৰি, এজনী যেনেকৈ যাওঁ সেইফালে যায়, তথাপিতো পিছত আহিব। তো গাইজ, ফাকুৱা খেলি মেলি অলপ কাম বন কৰিলোঁ ঘৰত, তাৰপিছত গা পা ধুই মেলি এতিয়া মানে ওলাইছোঁ শহুৰবাৰী যাবলৈ, মানুহজনী তাত আছেগৈ, তেওঁক আনিবলৈ যাওঁ,
আৰু লগত বাইদেউ ওলাইছে, ভাগিনটো যাব, সি ওলাইছে মামীয়েকক আনিবলৈ। তো আমি এতিয়া যাম, মৰাণলৈ যাই কৈ থাকিম। এতিয়া যাই গৈ আছো মৰাণলৈ বুলি লগত আহি গ'লে মামী আনিব গৈছা। চ' গাইজ, আজি যিহেতু হোলি আৰু আমি এতিয়া আহি পালোহি মৰাণ টাউন। প্ৰায় দোকান পোহাৰ বন্ধ, আজি হোলি বন্ধ যিহেতু, এখন বন্ধই হৈ আছে। গোটেইখন বন্ধ, আজি কি হ'ব, অকল দৰৱৰ দোকান খোলা আছে। গোটেই ৰাইজ হোলি খেলি খেলি আহিছে, এখন হোলি লাগি আছে আজি। আমি এতিয়া আমি সোমাই দিলোঁ নাহকদিয়া ৰোডত, যিহেতু আমি ৰাইডাঙলৈকে যাম। হোটেল চব বন্ধ আছে। আজি দোকান হোটেলখন বন্ধ, যিহেতু আজি হোটেল দোকান চোকান চব বন্ধ। ফল মূল নিব লাগিব, ফল মূল আজি মানে মৰাণৰ হোটেল, মৰাণ চাপন চবতে হোটেল বন্ধ, আজি বন্ধ যিহেতু। আমি একো মিঠাই চিঠাই নাপালোঁ, ফল মূলকে লৈছোঁ। তেহেঁতসকলে গৈ থাকোঁ আৰু তেল দিপু বন্ধ আজি। গাইজ, আহি পালোঁ সৰুবাৰী, বৰ ভাল লাগে। বাগান এখন আছে, গ্ৰীণ গ্ৰীণ হৈ আছে, এতিয়া চাহপাতবোৰ ওলাইছে ইমান ধুনীয়াকৈ। খুব ধুনীয়া পৰিৱেশ এটা। এইটো ভাল লাগিলে ন, মাটিমাহ কচু কচু কচু